নমস্কাৰ বন্ধু বান্ধৱীসকল বি এ ফাৰ্ষ্ট ছেমিষ্টাৰৰ অল্টাৰনেটিভ ইংলিছৰ নিউ NEP চিলেবাছ মতে ন' ছেকেণ্ড ট্ৰয় যোনটো উইলিয়াম ইয়েটছে লিখিছে তেওঁৰ এই কবিতাটোৰ বিষয়ে আজি আমি আলোচনা কৰিম আৰু কুৱেশ্যন আনচাৰসমূহ আলোচনা কৰিম লগতে চামাৰিখিনিও আমি পঢ়িম তো তোমালোকে ভিডিঅ'টো শেষলৈ চাই থাকিবা তো ভিডিঅ'টো আৰম্ভ কৰোঁ আহা তো প্ৰথম নম্বৰ কুৱেশ্যন এইবোৰ ভেৰি শ্বৰ্ট টাইপ কুৱেশ্যন এনচাৰ হয় তো ইম্পৰ্টেণ্ট কুৱেশ্যন নম্বৰ 1 হোৱাট ইজ দ্য ফুল নেম অফ WBH তো আমি এনচাৰটো এনেকৈ লিখিব লাগিব উইলিয়াম বাটলাৰ ইয়েটছ আৰু 2 নম্বৰ কুৱেশ্যন হুৱেৰ ৱাজ দ্য পয়েম ন' ছেকেণ্ড ট্ৰয় ৱাজ পাব্লিছড তো ন' ছেকেণ্ড ট্ৰয় কেতিয়া পাব্লিছ হৈছিল সুধিছে তো এনচাৰটো ন' ছেকেণ্ড ট্ৰয় ৱাজ পাব্লিছড ইন দ্য কালেকশ্যন দ্য গ্ৰীণ হেলমেট এণ্ড আদাৰ পয়েমছ তো এইখন বুক 1910 ওলাইছিল 1910 চনত আৰু এই বুকখনৰ নাম কি আছিল দ্য গ্ৰীণ হেলমেট এণ্ড আদাৰ পয়েমছ তো ইয়াতে উইলিয়াম বেটছৰ ন' ছেকেণ্ড ট্ৰয় কবিতাটো প্ৰকাশ পাইছিল কুৱেশ্যন নম্বৰ 3 হোৱাট ইজ দ্য ছাবজেক্ট অফ দ্য পয়েম তো ছাবজেক্টটো কি সুধিছে আমাক তো আমি এনচাৰটো এনেকৈ লিখিব লাগিব দ্য ছাবজেক্ট অফ দ্য পয়েম ইজ আনৰিকুইটেড লাভ অফ দ্য পয়েট ফৰ মদগন মানে কবিয়ে মদগন নামৰ এজনী মহিলাক বহুত ভাল পাইছিল আৰু সেই মহিলাগৰাকীৰ প্ৰতি হোৱা প্ৰেমক লৈ এই কবিতাটো লিখা হৈছে কিন্তু ইয়াৰ চেণ্ট্ৰেল থিমটো হৈছে যে মানুহে কেতিয়াও যুদ্ধ বিচাৰিব নালাগে শান্তি বজাই ৰাখিব লাগে পৃথিৱীত এইটো ইয়াৰ চেণ্ট্ৰেল থিম হয় তো 4 নম্বৰ কুৱেশ্যন নেম দ্য হাজবেণ্ড অফ মদগন তো এনচাৰ মেজৰ জন মেকব্ৰাইড তো মদগনক হয়তো কবিয়ে ভাল পাইছিল কিন্তু তেওঁ বিয়া হৈছিল মেজৰ জন মেকব্ৰাইডৰ লগত তো ইয়াত 5 নম্বৰ কুৱেশ্যন হুইজ হেলেন তো এনচাৰটো হ'ল দ্য গ্ৰীক মিথলজিকেল কেৰেক্টাৰ হেলেন ৱাজ দ্য কজ বিহাইণ্ড দ্য ট্ৰজান ৱাৰ এজ এ ৰিজাল্ট অফ হুইজ দ্য চিটি অফ ট্ৰয় ৱাজ বাৰ্ণ ইন টু এছেছ তো গ্ৰীকৰ যোনটো ট্ৰয় চহৰ আছিল ট্ৰয় চহৰৰ আঁৰত গ্ৰীকৰ যোনটো মিথলজিৰ মতে হেলেন নামৰ এজনী মহিলা আছিল হেলেনৰ সুন্দৰতাৰ কাৰণে ধ্বংস হোৱা বুলি কয় আৰু এইটো ইয়াত কোৱা হৈছে তো 6 নম্বৰ কুৱেশ্যন হোৱাট ইজ ৰিথমেটিকেল কুৱেশ্যন তো আমি এনচাৰটো এনেকৈ লিখিব লাগিব ৰিথমেটিকেল কুৱেশ্যন ইজ এ কুৱেশ্যন আস্ক ইন অৰ্ডাৰ টু ক্ৰিয়েট এ ড্ৰামাটিক এফেক্ট অৰ টু মেক এ পইণ্ট ৰাডাৰ দেন টু গেট এন এনচাৰ তো ইয়াত মূলতঃ এই কুৱেশ্যনৰ এনচাৰ বিচৰা নহয় তাৰ বিপৰীতে এটা নিৰ্দিষ্ট পইণ্টক মানে ইয়াত প্ৰাধান্য দিয়া হয় তো তোমালোকে এইটো চাই ল'বা ইম্পৰ্টেণ্ট কুৱেশ্যন হয় তো নেক্সট কুৱেশ্যনৰ ফালে আমি আগবাঢ়োঁ তো 7 নম্বৰ কুৱেশ্যন হোৱাট ইজ দ্য ফৰ্ম অফ দ্য পয়েম তো এনচাৰটো আমি এনেকৈ লিখিব লাগিব ইট ইজ এ শেক্সপিয়াৰিয়ান চনেট দো ডিয়াৰ ইজ দ্য এবচেঞ্চ অফ দ্য লাষ্ট কাপলেট মানে শেক্সপিয়াৰৰ যোনবোৰ কবিতা আছিল সেইবোৰক চনেট বোলা হৈছিল এইটো চনেটৰ আৰ্হিত লিখা হৈছে কিন্তু চনেটত আমি সকলোৱে জানো কেইটা মানে 14টা লাইন থাকে কিন্তু হ'লে ইয়াত লাষ্টৰ দুটা নাছিল তোমালোকে চাই ল'বা নম্বৰ 8 কুৱেশ্যন হাউ মেনি ৰিথমেটিকেল কুৱেশ্যন আৰ দেয়াৰ ইন দ্য পয়েম তো এনচাৰটো হ'ব 4 ৰিথমেটিকেল কুৱেশ্যন তো 4টা ৰিথমেটিকেল কুৱেশ্যন ইয়াত আমি বিচাৰিব পাৰোঁ তো শ্বৰ্ট টাইপ কুৱেশ্যন এনচাৰ এবাৰ আলোচনা কৰিব ওলাইছোঁ নম্বৰ 1 কুৱেশ্যন হু ৱাজ দ্য হেলেন অফ ট্ৰয় এলুডেড ইন দ্য পয়েম তো এনচাৰটো আমি এনেকৈ লিখিব হেলেন অফ দ্য ট্ৰয় ৱাজ দ্য ডটাৰ অফ দ্য গ্ৰীক গড জিউছ এণ্ড লেডা ৱাইফ অফ টিনটেৰাছ দ্য কিং অফ স্পাৰ্টা হেলেন ৱাজ এবডাক্টেড বাই পেৰিছ দ্য প্ৰিন্স অফ ট্ৰয় হুইচ ৰিজাল্টেড ইন দ্য ট্ৰজান ৱাৰ ফাউট বিটুইন দ্য গ্ৰীক ষ্টেটছ এণ্ড ট্ৰয় তো মানে হেলেন কোন সুধিছে আমাক ইয়াতেতো হেলেন কোন আছিল ট্ৰয় ৰাজ্যৰ মূলতে হেলেন আছিল কাৰণ হেলেনৰ সুন্দৰতাক লৈয়ে পেৰিছৰ প্ৰিন্সে গ্ৰীক দেশৰ লগত কাজিয়া কৰিছিল তো তাৰ ফলত ট্ৰয় ৰাজ্য ধ্বংস হৈছিল এইটো ইয়াতে সোধা হৈছে তো 2 নম্বৰ কুৱেশ্যনলৈ আগবাঢ়িছোঁ 2 নম্বৰ কুৱেশ্যন হোৱাট ইজ দ্য ছিগনিফিকেঞ্চ অফ দ্য টাইটেল ন' ছেকেণ্ড ট্ৰয় ন' ছেকেণ্ড ট্ৰয়ৰ টাইটেলটোৰ ছিগনিফিকেঞ্চ আমাক সুধিছে তো এনচাৰটো এনেকৈ লিখিবা দ্য টাইটেল গিভছ এ ইউনিটি টু দ্য থট অফ দ্য পয়েম The poem is a comment on the fallen values of the time, even as Ireland desperately needs a cultural and political revolution against the colonial occupation of Britain. The middle class is too engrossed in its mechanical routine and mercantile ambition. They worry about the country, comparing Maud Gonne with Helen. Yet says, though she is equally beautiful and noble, Ireland not the place she deserved, as it would not be truly inspired. Troy was by হেলেন ডিয়াৰ উড নো বি ছেকেণ্ড ট্ৰয় মানে ইয়াতে হেলেনৰ কথাই আমাক মুখত কোৱা হৈছে যে হেলেনৰ কাৰণে যে ট্ৰয় চহৰখন ধ্বংস হৈছিল ইয়াত তাকে বুজোৱা হৈছে আৰু কবিৰ মতে ইয়েটছৰ মতে হেলেনৰ ইমানেই সুন্দৰ আছিল যে হেলেনে আয়াৰলেণ্ডত থাকিব মানে ডিজাৰ্ভ নকৰে আয়াৰলেণ্ডখন তেওঁৰ কাৰণে তো ইয়াতে কোৱা হৈছে
এবাৰ সেকেন্ড নম্বৰ কুৱেশ্যনত তোমালোকে চোৱা question number 3. Why does the poet consider the people of his era and time not deserving Mortgone? The answer to many like what the poet reprimands the Irish people of his age to be a violent mob, lacking the nobility of mind that Gone possess. They lack courage and conviction and are driven by desires. Therefore, the poet says Mortgone is born with physical beauty and mental nobility, not natural in this age. তো মানে আগতে কবিয়ে কৈছে যে আইৰিছ পিপুলসকলৰ মানে একো নৈতিকতা গুণ নাছিল, সুন্দৰো নাছিল ইমান, আৰু তেওঁলোকে মানে সামাজিক গুণবোৰ আহৰণ কৰা নাছিল। কিন্তু মদগন বেলেগ আছিল, তেওঁ ডিফাৰেণ্ট আছিল, তেওঁ ফিজিকেলি বিউটিফুল আছিল আৰু নিজৰ মাইণ্ডছেটো তেওঁৰ বহুত ভাল আছিল। তো ইয়াকে ইয়াত কৈছে, সেইকাৰণে লেখকে মানে তেওঁৰ প্ৰেমত পৰিছিল। কুৱেশ্যন নম্বৰ 4. How does the poet expresses his faith in the aristocratic lineage? The main satanical like what the juxtaposition of the images little straight. The great confirms Yeats' faith in the aristocratic lineage and his enthusiasm for a traditional Irish society under the protection of the aristocratic lords. The agent of nationalism, therefore, him should have been noble and valiant man of the upper class rather than the ignorant man who have no physical and moral courage equal to desire. তো মানে ইয়াত লিখকে উইলিয়াম বেটছে ইয়াকে কৈছে যে তেওঁ মানে আইৰিছ ছ'চাইটিখনক এটা ভাল নৈতিকতা গুণ দিবলৈ ট্ৰাই কৰিছিল। এতিয়া কুৱেশ্যন নম্বৰ 5 হয়, তোমালোকে ভালকৈ লিখি ল'বা। তো কুৱেশ্যনটো হ'ল ৰাইট ইন নোট অন দ্য ফৰ্ম অফ দ্য পইম। এনচাৰটো আমি এনেকৈ লিখিব লাগিব, দ্য পইম ইজ ইন দ্য ফৰ্ম অফ এ ছনেট with an exception. It does not have the couplet that ends a sonnet. It has 12 lines, whereas a sonnet has 14 lines. The rhyme scheme structure the poem into 3 quatrains of 4 lines. A C H A B B A B C D E D E F E. The meter employed as in a sonnet is that of iambic pentameter, in which 5 stressed syllables each follow an unstressed syllable. তো মানে ইয়াতে চনেট আকাৰত যে কবিতাটো লিখাইছিল তাকে বুজোৱা হৈছে। তেতিয়াহ'লে ইয়াত পাৰ্থক্য এইটোৱে যে চনেটত 14টা লাইন থাকে, তেতিয়াহ'লে ইয়াতে মাত্ৰ 12টা লাইন আছিল, 2টা লাইন নাছিল। কুৱেশ্যন নম্বৰ 5. When did Yeats write the poem? তো কবিতাটো কেতিয়া লিখিছিল সুধিছে। তেওঁ আনচাৰটো হ'ল No Second Troy was written after Mortgane's final rejection of Yeats' love offer and sudden marriage to John McBride, who ironically was later made the martyr of Irish freedom movement by the effort of Yeats himself. মানে No Second Troy তেতিয়া লিখা হৈছিল যেতিয়া মদগনে কৈছিল যে ইয়েটছৰ লগত তেওঁ বিয়া হ'ব নোৱাৰে, কিন্তু আৰু ছাডেনলি তেওঁ মেকব্ৰাইডৰ নামৰ যুৱক এজনৰ লগত বিয়া হৈছিল। আৰু কিন্তু ইয়াতে এটাই আইৰনিকেল আছিল যে ইয়েটছে যিটো মুভমেণ্ট সৃষ্টি কৰিছিল আইৰিছক এটা ভাল আদৰ্শ গুণ দিবলৈ, তাতে মেকব্ৰাইড কি হৈছিল, শ্বহীদ হৈছিল। তোমালোকে এইটো চাই ল'বা। Question number 6. What does the poet means by the phrase most violent ways? Answer to many like it is a reference to the different international association of Mortganes and her tacit involvement in the situation as divergent as the Boer War and the Irish Republicans Brotherhood. তো ইয়াতে স্পেলিংটো ফুল হৈছে, তোমালোকে ভালকৈ লিখি ল'বা, ব্ৰাদাৰহুড হয়। এবার লং টাইপ কোয়েশ্চন আনসার। নাম্বার 1. হোয়াট ইজ দ্য সিগনিফিকেন্স অফ দ্য টাইটেল নো সেকেন্ড ট্রয়? নো সেকেন্ড ট্রয় টাইটেলটোৰ অৰ্থ কি সুধিছে বা গুৰুত্ব কি সুধিছে, আমি এনচাৰটো এনেকৈ লিখিব লাগিব। দ্য টাইটেল নো সেকেন্ড ট্ৰয় এলুইডছ টু এনচিয়েন্ট গ্ৰীক হিষ্ট্ৰী, দ্য ডিষ্ট্ৰাকশ্যন অফ ট্ৰয় as depicted in Homer's Iliad and Virgil's Aeneid, in perhaps the most famous epic event in Western literature. Yeats knew his Greek history inside and out, so we are not too surprised by his choice. The important thing is neither Troy nor the ancient Greeks are mentioned, especially until the last line of the poem. By the end, the reader is expected to know that Yeats is compromising the female figure in the poem to the notorious Helen of Troy. The title is something of a joke. The speaker is saying that if there had only been another Troy to burn, Mortgane would not have needed to cause so much trouble in Ireland. Sadly for the speaker and his country, there are no ancient cities lying around in need of a good burning. তো মানে ইয়াতে ইম্পৰ্টেঞ্চটোৰ বিষয়ে আমি ক'ব লাগিব।
তো ইয়াতে ইম্পৰ্টেঞ্চ বুলি ক'লে আমি হেলেনক WBEHে কুখ্যাত বুলি কৈছে, নটৰিয়াছ বুলি কৈছে, কাৰণ তেওঁৰ বাবে ট্ৰয় চহৰখন ধ্বংস হৈছিল। তেনেদৰে যাতে মদগনো কোনো ট্ৰয় চহৰৰ ধ্বংসকৰ্তা নহয়, তাৰ ইম্পৰ্টেঞ্চটো বুজি পালে তেওঁ মানে এই কবিতাটোৰ থিমটো ৰাখিছে আৰু টাইটেলটো দিছে 9 ছেকেণ্ড ট্ৰয়। Question number 2. The conflict of two opposing political views is fully discernible in the poem discussed. মানে ইয়াতে দুটা পলিটিকেল ভিউজৰ কথা কোৱা হৈছে যিটো অপজিট এটা এণ্টৰ, তো ইয়াক ডিছকাছ কৰিবলৈ কৈছে। তো আনচাৰটো আমি এনেকৈ লিখিব লাগিব, This poem was written when Ireland was fighting against England for independence. Yeats, an Irish poet with moderate political views, had fallen in love with Maud Gonne, an actress and firebrand revolutionary, but she refused Yeats' proposal of marriage several times. The unrequited love caused Yeats lot of pain and misery throughout his life. Yeats believed that Maud's revolutionary ardor and strong republicanism was teaching common ignorant Irishman violence and hatred. She destroyed their happiness and peace. Yeats held that before embarking upon this war for independence, Irishmen need to have self-identity, courage and spiritual unity. Yeats did not want Maud to jump into politics and the war for independence. Yeats believed that Maud was not representative of her age. Her leadership skill, Islam principles, fierce beauty, intense commitment and unparalleled bravery reminded him of aristocratic ideals. Her heroic marks was at odds with the modern sensibility. মানে যিহেতু ইয়াত ইংলেণ্ড আৰু গ্ৰীকৰ যুদ্ধৰ কথা কোৱা হৈছে, তো মানে দুখন দেশৰে এটা নিজা নিজা পলিটিকেল ভিউজ থাকিব। তো ইয়েটছে এই পলিটিকেল ভিউজ দুটাৰ কথাই কৈছে যে দুয়োটাৰে অপজিট আছিল, সেইকাৰণে যুদ্ধখন হৈছিল। তো ইয়াতে কিন্তু মদ গণৰ গুৰুত্বকো তেওঁ ব্যাখ্যা কৰিছে। তো আজিলৈ ভিডিঅ'টো ইমানখিনি আছিল। যদি ভিডিঅ'টো ভাল লাগিলে তোমালোকে এটা লাইক কৰি দিবা, কমেণ্ট কৰি দিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা, আৰু নিজৰ বন্ধু বান্ধৱীলৈ তোমালোকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিবা যাতে তেওঁলোকেও এই ভিডিঅ'টোৰ দ্বাৰা লাভৱান হয়। ধন্যবাদ।